नमस्कार ए मुहूर्त आन एक खबर लिश राज्य निजाक प्रस्तुत ओबीसी तालिका आम सन्दर्भ मुहूर्त लिश सविशेष खबर एटार राज्य ओबीसी तालिका निजाक प्रस्तुत आईन परिणत हल ओबीसी संशोधनी विधेयक ओबीसी संशोधनी विधेयक स्वाक्षर राष्ट्रपति रामनाथ कोविंद বর্ষাকালীন অধিবেশনৰ সময়ত কেন্দ্ৰীয় চৰকাৰে উত্থাপন কৰিছিল এই বিধেয়ক 10 আগষ্টত লোকসভাত গৃহীত কৰা হৈছিল ওবিসি সংশোধনী বিধেয়ক কেন্দ্ৰীয় মন্ত্ৰী বীৰেন্দ্ৰ কুমাৰে এই বিধেয়ক উত্থাপন কৰিছিল আৰু লোকসভাত সমৰ্থনত 385 টা ভোট লাভ কৰিছিল এই বিধেয়কে প্ৰতিগৰাকী সাংসদে এই বিধেয়কৰ সপক্ষে ভোটদান কৰে पूर्वे केवल केन्द्र सरकार ओबीसी सम्प्रदायर तालिका प्रस्तुत आईनर अधीन विभिन्न राज्य पिछपरा सम्प्रदायर लोक उपकृत हम ओबीसी तालिका राज्य सरकार जब सम्प्रदायक अंतर्भुक्त तालिका हम केन्द्र सरकार ओबीसी तालिकातको अधिक उन्नत मुहूर्त खबर राष्ट्रीय সংবাদ মাধ্যম সমূহৰ লগতে বিভিন্ন সংবাদ মাধ্যমত এই খবৰ এতিয়া প্ৰকাশ পাইছে কিয়নো এতিয়াৰে পৰা কেন্দ্ৰই ওবিসিৰ তালিকা প্ৰস্তুত নকৰে এতিয়া ৰাজ্য চৰকাৰে নিজে ৰাজ্যে নিজাকৈ প্ৰস্তুত কৰিব পাৰিব ওবিসিৰ তালিকা ইতিমধ্যে আইনত পৰিণত হৈছে ওবিসি সংশোধনী বিধেয়ক আৰু এই বিধেয়কত স্বাক্ষৰ কৰিছে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে বর্ষাকালীন অধিবেশনৰ সময়তে যেহেতু কেন্দ্ৰীয় চৰকাৰে উত্থাপন কৰিছিল এই বিধেয়কখন আৰু 10 আগষ্টত বিগত 10 আগষ্টত লোকসভাত গৃহীত হৈছিল এই ওবিসি সংশোধনী বিধেয়ক কেন্দ্ৰীয় মন্ত্ৰী বীৰেন কুমাৰে এই বিধেয়ক উত্থাপন কৰিছিল আৰু 385 টা ভোট লাভ কৰিছিল এই বিধেয়কে লোকসভাত সমৰ্থনত 385 টা ভোট লাভ কৰিছিল এই বিধেয়কখনে প্ৰতিগৰাকী সাংসদে এই বিধেয়কৰ সপক্ষে কৰিছিল ভোটদান पूर्वे केवल केन्द्र सरकार ओबीसी सम्प्रदायर तालिका प्रस्तुत आईनर अधीन विभिन्न राज्य पिछपरा सम्प्रदायर लोक उपकृत हम ओबीसी तालिका राज्य सरकार जब सम्प्रदायक अंतर्भुक्त तालिका हम केन्द्र सरकार ओबीसी तालिकातको अधिक उन्नत ओबीसी संशोधनी विधेयक राष्ट्रपति रामनाथ कोविंदे स्वाक्षर करते राज्य निजाक प्रस्तुत ओबीसी तालिका 10 आगस्ट लोकसभा गृहीत ओबीसी संशोधनी विधेयक केन्द्रीय मंत्री बीरेन्द्र कुमारे यह विधेयक जीत उत्थापन कर लोकसभा 385 टा भोट लाभ कर विधेयक पूर्वे केवल केन्द्र सरकार ओबीसी सम्प्रदायर तालिका प्रस्तुत प्रतिगी सांसदे यह विधेयक সপক্ষে ভোটদান কৰাৰ পৰিপ্ৰেক্ষিতত লোকসভাত সমৰ্থনত 385 টা ভোট লাভ কৰে এই বিধেয়কে এই আইনৰ অধীনত বিভিন্ন ৰাজ্যৰ পিছপৰা সম্প্ৰদায়ৰ লোকসকল উপকৃত হ'ব আৰু ওবিসিৰ তালিকাত ৰাজ্য চৰকাৰে যিবোৰ সম্প্ৰদায়ক অন্তৰ্ভুক্ত কৰিব সেই তালিকা হ'ব কেন্দ্ৰীয় চৰকাৰে যি ওবিসিৰ তালিকা কৈ কেন্দ্ৰীয় চৰকাৰে প্ৰস্তুত কৰা ওবিসিৰ তালিকাত কৈ অধিক উন্নত আৰু আইনত পৰিণত হ'ল ওবিসি সংশোধনী বিধেয়ক এতিয়াৰে পৰা ৰাজ্যৰ ওবিসি তালিকা নিজাকৈ প্ৰস্তুত কৰিব পাৰিব।